হেল্ল' দোস্ত, এইটো মোৰ আইপেড। আইপেডটো কিনিছোঁ আগতে, আইপেড মিনি 6 জেনারেশন এইটো নিয়ে কিনিছোঁ ডাটা আলোচনাৰ পৰা। আজি এটা আপোনাক বস্তু দেখাম। আজি এটা আনিছোঁ ডাটা আলোচনাৰ পৰা, ইয়াৰ মাজত আছে আপোনাৰ 12 মিনি। এতিয়া আনবক্সিং কৰিম, বাপৰে কিমান মজা লাগি আছে। এতিয়া আপোনালোকে চাব, আইফোন এইটো পাৰ্পল কালাৰ লৈছোঁ। এইটো আপোনাৰ দেখাই আছোঁ একদম ব্ৰেণ্ড নিউ। এইটো আপোনাৰ ডিভাইচটো আপোনাৰ লাৰি বহুত মজা লাগিছে। হেল্ল' এইটো আপোনাৰ চেটআপটো কৰিব লাগিব, চিম টিম দিব লাগিব, আৰু কেবল দিছে আৰু কিবা কিবি দিছে ইয়াত, আৰু বিল ইয়াতে আছে। বিলটো তো অফলাইনৰ পৰা কিনিছোঁতো বিলটো দি দিছে। এইটো এডাপ্টাৰটো কিনিব লাগিব, এডাপ্টাৰটো অলৰেডি কিনি ৰাখিছোঁ। আৰু আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে মোবাইলটো আৰু কালাৰটো। মোৰ ভিডিঅ' চোৱাৰ কাৰণে ধন্যবাদ।